জীবনত কেতিয়াবা ইমান সততাই দি আখুতমান যদি হেন্দুল ল'ব পাৰিলোঁ হয় বিৰত সুখী হলোঁ হয়। কেম্বা গোন্ধ পাই আছিল নে ভোখৰা তিৰি আহি কষ্ট পাব বুলি ভয় খাইছিল? ডেকাদা, অপৰাধীৰ লগত ইমান দৰদ নেদেখুৱাই ভাল হ'ব নেকি? চৰিত্ৰ চেকা লাগিব, আকৌ নজৰ ৰাখিব। মালতীবোৰ কপালত জিলিকি থাকে ৰঙা ৰঙা হেন্দুৰ। এন্দুৰ আৰু হেন্দুৰ, বাহ ভাল ভাল, বঢ়িয়া। এন্দুৰে ধান খাই শেষ কৰে, হেন্দুৰে মালতীবোৰ মন ৰঙীন কৰে। গিৰা আছে জেলত, মালতীবোৰ জীৱনটো পৰিল খাল। বিপদ কিহৰ বিপদ? এগিলা মস্ত ডাঙৰ ৰাকে ধেৰ মে। কিহৰ ৰেকেটডাল হ'ল? থলুৱা মদৰ বেপাৰীৰ ৰাকেট। এক ঘণ্টাও তাইক লকাবত ভৰি ৰাখিব নৰ। ও সদৰ থানাৰ পেৰে দহটা ফোন আহিব, এগিলা আমাৰ চাপৰ্ট নলি হৈ থাকিব পাৰে। বাকী তোমাৰ ইচ্ছা, যি কৰ কৰা। তই যদি এখনি সহায় কৰা হ'ব। কথাটো বুজাই কওকচোন। তই মই গুৱাহাটীক যাম দে, মই বুঢ়া মানুহ না, আকলাই যাব নোৱাৰো দেচোন। বুজিছো, কিন্তু গুৱাহাটীলৈ গৈ কি কৰিব? থানাত সুধিম বাবা ক'ত আছে। অ, গুৱাহাটীত এখন থানা নাই নহয়, থানা বহুত আছে। কিনো কহে, এক টুকুৰা জেগাত ইমান থানা বহুত আছে। গুৱাহাটী মহানগৰ হ'লতো, গুৱাহাটীত জেলো বেছি। জেল জেল এখনে আছে, তে জেলত বিচৰিম। কথাটো আপুনি ভবাৰ দৰে ইমান সহজ নহয়। গুৱাহাটী কাৰাগাৰত আমাৰ গাঁৱৰে এজনে চাকৰি কৰে, তাৰ ফোন নম্বৰটো মোৰ লগত নাই, মই কাৰোবাৰ পৰা সংগ্ৰহ কৰি আপোনাক খবৰটো দিম দিয়ক। দে হ'ব দে বাবা। বৌ, অ' বৌ, কোনো কি আহিছে বাবা, তাইৰ আগত এগিলা কথা নকবি দে। নক নক, অ' বৌ বহি আছা দে, বহে। তই ক'ৰ পেৰে আহিলি? এ থানা গৈছিলো ৰ, কেছ দিছিলো, উঠে ল'লো। অ' ভালে আছ না বাপা? এ আছো দিয়ক। অ' শৰ্মাই আগতে বথুগা হৈছে হে, অ' বিয়া গেল না, বিয়াৰ পানী পৰি গতে হাউজা ধৰা ৰোৱাহে হৈছে। শৰ্মাৰ কথা মোৰ আগত কৈ নাথাকিব, মই বেয়া পাওঁ। অ' নহয় দে, ভালৰ ভালটোতো ক'বা লাগবই দেচোন। অফিচাৰৰ লগত বিয়া হৈছে, মিলিটাৰীত কাম কৰেহে, দৌগতে বন্দুক লগ লৈ বিয়া হৈছে দে। তুমিও ইটা চিন্তা কৰি লাভ নাই, তোমাৰ বিয়াখন পাতবা লাগে। বৌৱাই তামোলা ফিৰ খাওঁ, আহ যো। সন্ধ্যাবেলা পকিবা চাপাত দৰে আমি আপি গেলাও ঘৰ চাপবা লাগব, ইতাতে থাকলি হব নহয়। আপোনালোকে চকু মুজি থাকে নাকি? হা, ভোকৰাত্ৰীৰ যুৱ প্ৰজন্মক মদ খুৱাই খুৱাই ধ্বংস কৰিলে হ? ভোকৰাত্ৰীৰ বেচা মদ খাই গোটাই চলিগিলা বয়া হৈছি, মদ সাং হোৱাই পায়। আমাৰ ৰাজ্যত ফাৰ্মাচী আৰু মদৰ দোকান আকাল নাই, ক'বাত হলেও খাব। হেংকে মানুহ এৰেষ্ট কৰিব নোৱাৰ নহয়, সেইজনীৰ মদৰ খাতি মই অনতি পলমে উচ্ছেদ কৰিম। শৰ্মাই চিনি পোৱা নাই। মইতো ভালেই পাওঁ মেডাম। কোনে বেয়া পায়? ডেকাই ডেকাতাৰ লগত মস্ত আজা, তাকে গেলি আহতে মাংস আনে কি হয় মেডাম, পুৰা কমিশ্যন খাই। ডেকাৰ ওপৰত চকু ৰাখিবা, মই আপোন পৰ কাকো চিনি নাপাওঁ। বেছি কৰিলে হিৰু ডেকাকো মই বেকা বনাই দিম। হেল্ল', কোনে এই দুটা? হাও মুখেদি নামতে দেখোন, হে কোনে এই দুটা?
এলো কুনি এমাই কুম্বা দুটা মানুহ হা কুনিবা সুতিয়া মাস্টাৰৰ ৰুমত তুমি গেল এ বেলেগ কোনো নহয় দে মাস্টাৰ দাদাই হ'ব সুতিয়া মাস্টাৰ হলি মাত দিলা হ এ ৰবা সুৰবা ও দাদা দাদা ও বাবা বাবা হ নামতে দেখোনে সুতিয়া মাস্টাৰ নহয় কুনিবা চাই আহো ৰচোন জলো হেই আওগে নাচব ভিতৰত বা কোনি আছে পাত্তা নাই থকে আক্ৰমণ কৰব সাংঘাতিক কথা হ'ব কিনো ক হাৰিতে কিবা ভয়ে সুমে গেল যো ভিতৰত গেলি যো মাই যো ভিতৰত গেলি যো চিন্তাত ফেলে দিলে নহয় এ ৰহে গজমুৰি ভিতৰত গেলি যো ভিতৰত চিন্তা কৰবি যো আহে মাই আহ ধুমুহা বৰষুণ আহাৰি আহিলে যে ৰাজশ্ৰী আহোঁতে লাহে লাহে আহিছিলো বুইছা পিছফালৰ পৰা যিটো চিঞৰ শুনিলো তাৰপিছত বতাহ বৰষুণ আদি ধপ ধপাই আহি তোমাৰ ঘৰত সোমাই গলো অৰা কিহে চিঞৰিলে অৰা হয়তো মাষ্টৰ নহয়নে অৰা হেডমাষ্টৰ এই বুলি তোমাৰ যিটো চিঞৰ মাৰিলে তাৰপিছত মই গপচত জেপত হাত ভৰাই আহি থকা মানুহটো ধপ ধপাই দৌৰি দৌৰি তোমাৰ ঘৰ সোমালোহি হে হে তেৰিকা কোনে চিঞৰিলে সেই ৰাখাই বিশ্ব বোলাজনেহে সদায় তেনেকৈ চিঞৰে চিঞৰি বাকীখিনি কি ক'লে জানা কি কয় হৰা মাষ্টৰ মানুহজনী নোহোৱাৰ পৰা বৰ দুখ অনুভৱ কৰিছো হে দেখছি তিৰি নহয় মানুহৰ অৱস্থা একো দূৰ অৱস্থা নহয় তাতে জীয়েক জোঁৱেক দূৰত থাকে বাইদেউ ঢকুৱা বেছিদিন হোৱা নাই লাহে লাহে চব এডজাষ্ট হৈ যাব নে কি কোৱা দোষ্টি বেছি ভাৱ নেদেখাবহে আপুনি ইতে মই নহয় হলি কি অৱস্থা হ'ব হে গম পাব চকুৰ পানী দি ভাত নেখা হ'ব দিন নাযায় হয় ৰাতি নোপোহায় নহ'ব গম পাব তিতে না কি কয় হে আপুনি দোষ্টিয়ে কেইডাল ক'ব হে দোষ্টিৰ জীৱনৰ পৰা প্ৰেমল এটা গ'ল আগৰজনী ঘৈণীয়েক ওপৰলৈ গ'ল দোষ্টিৰ কেইডাল হ'ল বিন্দাছ চলি আছে তাৰমানে মই নহয় হলিও আপুনি বিন্দাছ চলি থাকক মানে আপুনি একো নকব এখেতে ক'ব লাগিব কওক কি কয় কি মই নহয় হলি তাৰমানে আপুনি বিন্দাছ চলি থাকব উপায় নহয়নো চলিবই লাগিব নে কি কোৱা আপোনাৰ এইহে কথা মই ভাবছিলো মই নহয় হলি আপোনাৰ যাম দক সোনকালতে যাম দক হ আত্মা হৈ ঘূৰি ফুৰিম চাম আপুনি কিমান সুখত থাকে হেৰা মই তোমাক ৰুচি মই তোমাক মৰাৰ কথা কৈছিলো নেকি নাই কোৱা নাই কোৱা হেৰা তুমি মৰাৰ কথা মই কোৱা নাই হে হেৰা শুনিছানে অ দোষ্টি তুমি এটা মহা বুবক কিয় তুমি নহ'লেও মই চলিব পাৰিম এইষাৰ কথা ক'লে প্ৰব্লেম এটা ফেচ কৰা হয় এতিয়া মিছা মিছি এডাল অশান্তি চপাই নল'লানে তুমি হয় দিয়া হে একে গৰম উঠি গ'লগৈ হেই উঠিছে গৰম উঠিব চাওঁ হেতেৰি গোটেই সোপা গেলা তামোল গোন্ধাইছে কোনে হবা পাৰে কাইও নাইহান পাইছো দে মাই কোম্বা থাকাতো খাটাং থকে লাইটটো জ্বলে পতাককে নুমে দিছি না আমি ভাবতে দেখিলো এমাই ভাবত দেখা নাই কিয় ভাবত দেখি ও লাইট জ্বলাই দিয়া মই সচক্ষে দেখা পাইছো কোনে আহি এনেকে সুমে থাকিব পাৰে হে ভাবিয়ে তৎপ নাই মই ভাবা মতে হলি ও মাই ভাবিয়ে কিবা ভয় লাগে এমাই কিনো কহে কি ভয় লাগা কথা গেলা ভাবা অ মই ভাবা মতে হলিতো এই কৌলা কাকতি আৰু বগা বৰুৰে কাম কিনো কয় এব কৌলা বগা এতে কিয় মৰবা এব ও মাষ্টাৰ দাদা তোৰ ৰুমত সুমে থাকিব আৰু আহাৰ লগে লগে মোৰ মায়া তুই মই ভাবেই নৰো কি কৰিব বাবা মাৰা ধৰা কৰিব কয়লা বগাই আনে মাতদন নকৰে তো ও দূৰে যি খং চিধাই ধৰি গুলিয়াই দিব হ'ব মোৰ কথা কলজাটো থক থককে কৰবা দিছে হে মাই মাষ্টৰ বাবাক ফোন কৰে এটা ফোনটোৱে নালগে কিবা তুত তুত কৰি থাকে কৃষ্ণ ফোনটো কিবা বয়ে হৈছে নেকি হে বুঢ়া বাসুধে আকৌ বয়া অনা না কিবা নেটৱৰ্ক চেটৱৰ্ক নাপায় কি যি হ'ল ও মাই কি কৰবি আইতা কিনো আগে দি আহ যাওঁ কৰবা ধৰিলা হা পাইচাৰি কৰি আছো হে কি কৈছ পাইতাৰি অফ কৃষ্ণ পাইতাৰি নহয় পাইচাৰি এইটো কৰিলে কি হয় এ মাই এইটো কৰিলে কি কৰিব লাগে বুদ্ধি হ'ল অ মাই আমাৰ কি চাই আছে আমাৰ কৰক পাইতাৰি কিবা বুদ্ধি ওলো যদি ওলাক দেখ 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 দেখ
মনে মনে ককে আপনার কারণে রখি আছো আকলা রখি থাকাই নহয় দক পাইতারি গড়ি আছো ও মাজতে আমি দোহাহু বরি মস্ত এটা হুন্ডা খালো কিয় কিয় রয়ে আছা মোর কারণে আপনার রুমত কোনবা দুটাই হুমে আছে কি কোয়া হে কোন ও বেলেগ কায়ু নহয় দাদা কৌলা কাকতি আর বগা ভরু হব কৌলা বগা ও হেনথে তোক মারবা আইসি হান পাও কিয় মারিব সিহঁতে মোক বুদেদা আর আপনার গেলে বিরোধ হিংসা তো মানুষ কি যে কথা বল কোয়া নহয় এ শুনকচোন হেই বেছি আউগি নাচব আর দুয়ারখান খুলি দিয়ার লগে লগে আমার মাটিত ঘুমে যাব তেতে কি হব গুলি মারলেও গাত নপরে ভিতর কোন আছে মই খুঁজিছো ভিতর কোন আছে কোন আছে কোন তহত এনেকে নহয় মানে মালতি খুইদেউ এইবিলাকে বেয়া কথা বৰ বেয়া কথা এইবোৰ শুনচোন মই এশবাৰ কৈছিলোঁ এই পাখণ্ডক বোলো লুকাই চুৰকে যাব নালাগে নিজৰ ঘৰলৈহে যাবি নহয় মই মানে ভাবিছিলোঁ যাওঁতে লুকাই চুৰ কৰি গ'লোঁ যে সেইকাৰণে আহোঁতেও লুকাই চুকে অহাটোৱে ভাল হ'ব কিন্তু মালতী ডাঙৰীয়ানীহঁতে যে ইমান ডাঙৰ কাণ্ড এটা কৰিব মই ভবাই নাছিলোঁ ইহঁতৰ যে কাম আৰু আচলতে মালতী ডাঙৰীয়ানীয়ে খুৰি দিয়া দুখ নাই নহয় যত কুতৰ ঘাই এই ৰীতা মনে মনে থাক আৰু কথা নক'বি মন মাৰি থাকিব নালাগে চাহকাপ খা বৰলাই মোক ভালকে মাতবোল কৰা নাই খং উঠি আছে নহয় খং কমিলে নিজেই মাতিব মইনো বাৰু কিয় যাব লগা হল গৈ পেলাই তাত মোৰ কি অৱস্থা হল এইবোৰ বাৰু তাই জানিবলৈ মন জনাই নে কোৱা পাৰত মই সকলোবোৰ কলো কি কলে সি একো কোৱা নাই কাপোৰ কানি পিন্ধি মৰ্ণিং ৱাকলৈ গুচি গল মই উভতি অহা দেখি সি বহুত অশান্তি পাইছে মই মুখখন দেখিয়েই ধৰিব পাৰিছো তোৰ যে কথাবোৰ নহয় চাখা মই ইয়ালৈ ঘূৰি অহাৰ কাৰণে তোৰ বৰ শান্তি হৈছে ন ঠিকে ধৰিছ তই মই বেলেগ এটা ঘৰ লওঁ দে তোৰ ইচ্ছা মোৰ ক'বলগীয়া একো নাই তই তাত কিয় তেনে ব্যৱহাৰ কৰিছ বাৰু সি সিমানৰে যোগ্য দেউতা তাৰ অৱস্থাটো মই চব জানো দেউতা মোক বুজাব নালাগে সি নোহোৱা হোৱাৰ পিছত মোৰ বহুত টেনচন হৈছিল সি নিৰুদ্দেশ হোৱা বুলি থানাত মই এজাহাৰো দিছিলোঁ তাক আহিব বুলি থানালৈ গৈ খবৰটো দি আহিবলৈ কবি জেঠী কি কৈছি তোপনে আছো এমাই ৰাতি যি কলা আৰু বগাই মাষ্টৰ বাবাক গুইলাব বুলি মাটিত দীঘাল দি পৰি থাকিলো মোৰ কথাই বুকু খানত ঠাণ্ডাটো সুমে গৈছিল
নমান সময়তে অলপ সময়হে পালি, কিমান সময় মই মাটিতে পৰি থাকিলো। কিয়া মাষ্টৰ বাবাই পিতাক আৰু বুধে বাবাক গালি পাৰি ভিতৰ সোমে গেল। তই আৰু বৰি ভিতৰক গুচি আহিলি। অ' মই এতিয়া তাতে পৰি থাকিলো। হয় নেকি, মই গমে নাপালো কিবা হেনাই হ'ল। মোৰ কিবা বৈয়াকে চকটো সোমে গেলে মাই, কেইটা ঘৰৰ ভিতৰত সোমে আহিলি মই গমে নাপালো। কলা বগাই গুই ল'ব বুলি বৈয়াকে ভাবটো সোমে মই তাতে পৰি থাকিলো। ঘুমটি আহি গৈছিল নাকি জেঠি? আহিব যা ঘুমটি, মাথাটো হুৰাহান হৈ অ মই উৎফা বাঢ়িয়ে গ'লো। কৃষ্ণ, তার মানে মাটিরে ঠান্ডা ঘুমে রাতি আর ঘুমতি ন? গোটাইটাও মোট ঠান্ডা লাগিয়ে আছে। পাইন লাগা হৈছে কি জানি? পাইন লাগা হান নহয়ে, ভিতরে ভিতরে মস্ত পাইন লাগছি মো। ও কম বাইর পে এটা আকৌ নপারা আনি মই ফেলেদি রান্ধি খাবা লাগব। খাবি যা একই নাপারা, পয়সা চিন্তা করবা নালগে যা, দেহাতকে পয়সা ডাঙার নয়। একই নাপারা মুঠ ফেলেদি বানে খাই ভালে পাইছিলো মাই, ইটার পেসাব থাকার পেরে হেগলা এরি ফেললো। ইতা হেগলা ভোগ মোর উঠি গেলনে মাই, এনাই পরিস্থিতিত ঔষধ হিসাবে হলেও খাবা লাগব। ও ঠান্ডা ভাবতে গুছাবা গেলি, আর বেলেগ গতি নাই, পারায় গতি। যাক আর তা কৌ নপারা লয়া, ও এই চান্সতে মোয়াক করাস খাম। তন্থস্থানৰ খবৰ কি আই না মারা গেলাই? এই কোর কি কয় হে দেখা দা? নহয় আই, তই যখন ফোন সোন করা শুনাই নাই, ঔষধৰ ওপৰ চলি থাকা মানুহ না, কিবা হিৰিং টিৰিং হলে মারা যাব ভাই। মুখত যিহে তাকে কিয় বকে হে দেখা দা? সাৰৰ কথা হিংকে কলি মোৰ কিন্তু মস্ত খং উঠে, সাৰ মাদ্ৰাজক কেচি চেকাব। হে চাও মোৰ অনুমান শুদ্ধ, ফুল হবা নরে। সাৰৰ যে টান বেমাৰ এটা আছে সেইটো খাটান। বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি এয়ারটেল প্রিপেড প্রমিস 448 70 দিনর বাবে পতঞ্জলি বিস্কিট শুদ্ধ আহার হি স্বাস্থ্য জীবন কা আধার হে বোরো প্লাস টোটাল রিজাল্ট ময়শ্চারাইজিং লোশন জুনিয়র হরলিক্স আর খাটে হি গন বাউলি।